সাবস্ক্রাইব কৰক টিকেমাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। সকলোকে পুনৰবাৰ টিকেমাইণ্ডৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। রিজার্ভ ব্যাঙ্কে ঘোষণা করেছে আপনাদের যে বর্তমান ব্যবহার করে আছে 500 টকীয়া 200 টকীয়া 2000 টকীয়া 50 টকীয়া মানে যাক নাকি পয়সা আছে কারেন্সি আছে সেইবিলাক লাহে লাহে ক্রমান্বয়ে বন্ধ হয়ে যাব আর আহিব আমার ভারতবর্ষর ডিজিটাল কারেন্সি। তো বন্ধু বান্ধবী সকল, আজির আপনার এই ভিডিওটোত এই ডিজিটাল কারেন্সিনো কি, এই ডিজিটাল কারেন্সি আপনাদের কেনেকৈ ব্যবহার করব, সকলোবোৰৰ বিষয়তে আপোনালোকক আজিৰ এই ভিডিঅ'টোত এ টু জেড ইনফৰমেশ্যন দিবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, বহুতে ইনফৰমেশ্যন লাভ কৰিব। তো মই শ্ৰী পাণ্ডিত গগৈ, আপোনালোকে চাই আছে টিকেমাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বৰ্তমানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে যেতিয়াই নেকি প্ৰধানমন্ত্ৰীৰ ভাৰ গ্ৰহণ কৰিছিলে তেতিয়াই তেখেতে এষাৰ কথাৰ কৈছিলে যে আমাৰ ভাৰতখনক সম্পূৰ্ণৰূপে ডিজিটেলাইজ কৰিব। জাপান যেনেকৈ নেকি টেকন'লজিৰ ক্ষেত্ৰত আগবঢ়া, চাইনা যেনেকৈ নেকি টেকন'লজিৰ ক্ষেত্ৰত আগবঢ়া, আমেৰিকা নেকি যেনেকৈ টেকন'লজিৰ ক্ষেত্ৰত আগবঢ়া, ৰাছিয়া যেনেকৈ টেকন'লজিৰ ক্ষেত্ৰত আগবঢ়া, ঠিক তেনেকৈ আমাৰ ভাৰতবৰ্ষখনকো ডিজিটেল ক্ষেত্ৰত আগবঢ়াব বুলি কৈছিলে। এতিয়া আমাৰ ভাৰতত বহু পিছ পৰি আছে ডিজিটেল ক্ষেত্ৰত। আপোনালোকে যদি চাইনাৰ কথা চায়, আপোনালোকে যদি ৰাছিয়াৰ কথা চায়, আপোনালোকে যদি জাপানৰ কথা চায়, আমাৰ ভাৰততকৈ বহু গুণেই তেওঁলোকে বৰ্তমান সময়ত ডিজিটেলাইজ। কিছু বছৰ আগলৈকেতো মানুহে ফোনপে' কি, গুগল পে' কি, পে'টিএম কি বস্তু, কিউ আৰ কোডৰ জৰিয়তে কেনেকৈ পইচা ট্ৰান্সফাৰ কৰিব লাগে এইবোৰৰ কথা গমেই পোৱা নাছিলে। আগতে কেৱল বেংকত পইচা জমা কৰে, বেংকলৈ যায়, কাগজ এখনত লিখে, পইচা উঠায় আৰু সেই পইচা ইউজ কৰে। আৰু বহুলোকৰতো একাউণ্টেই নাছিলে আৰু সেইকাৰণে জনধন আঁচনিৰ একাউণ্ট উলিয়াই দিলে যাতে সকলোৱে বেংকৰ একাউণ্ট খুলিব পাৰে। এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে কৈছে যে আমাৰ ভাৰতত ডিজিটেল কাৰেন্সি আনিব, যাৰ জৰিয়তে নেকি আপোনালোকৰ লগতে ভাৰতৰো যথেষ্ট পৰিমাণৰ সুবিধা হ'ব। এই ডিজিটেল কাৰেন্সিনো কি, একচুৱেলি এইটো পইচা মানে কাগজৰ পইচা হ'ব নে লোহাৰৰ পইচা হ'ব নে কেনেকুৱা ধৰণৰ কি হ'ব? ডিজিটেল কাৰেন্সিটো হৈছে সম্পূৰ্ণৰূপে এটা ডিজিটেল প্ৰচেষ্টা, তাতে কোনো ধৰণৰ কাগজৰ পইচা, লোহাৰৰ পইচা এইবিলাক নাথাকে। যেনেকৈ নেকি আপোনালোকে বেংকৰ একাউণ্টত পইচা সুমুৱাই থলে আপোনালোকৰ পইচাটো আপোনালোকে যিকোনো এটা এপ্লিকেশ্যনত চাই থাকিব পাৰে যে মোৰ একাউণ্টত ইমান টকা পইচা জমা আছে, ঠিক তেনেকৈ ডিজিটেল পইচাটো কি হ'ব, সম্পূৰ্ণ এটা এনেকুৱা প্ৰচেষ্টা হ'ব যিটো পইচা আপোনালোকে কেৱল এপ্লিকেশ্যন বা তেনেকুৱা ধৰণৰ কিবা এপছ উলিয়াব সেই এপছৰ জৰিয়তেহে আপোনালোকে চাব পাৰিব। সেই পইচাটো আপোনালোকে হাতেৰে লাৰিব নোৱাৰিব বা এটিএমত গৈ আপোনালোকে পইচাটো উলিয়াব নোৱাৰিব। এতিয়া কথাটো হৈ গ'ল যে এটিএমৰ পৰা যদি আমি পইচাটো উলিয়াব নোৱাৰোঁ, হাতেৰে যদি লাৰিব নোৱাৰোঁ, তেনেহ'লে সেই পইচাটোৰে আমি ক'ত কেনেকৈ কি ধৰণে ইউজ কৰিম? তো এই প্ৰচেষ্টাটো হ'বলৈ অকণমান টাইম লাগিব, ধৰি লওক আৰু 10 বছৰ 15 বছৰ লাগিব আমাৰ ভাৰতত হ'বৰ কাৰণে। কিন্তু এনেকুৱা হ'ব আপোনালোকৰ লগতে সবৰে চেলেৰি আহিব ডিজিটেল কাৰেন্সিত, কোনো ধৰণৰ হাতত পইচা নিদিয়ে ডাইৰেক্ট চেলেৰি ডিজিটেল কাৰেন্সিত আহি যাব, মানে বেংকৰ একাউণ্টত ডাইৰেক্ট আহিব। বেংকৰ একাউণ্টৰ অহাৰ পাছত কি হ'ব, আপুনি ক'ৰবাত কিবা বজাৰ কৰিবলৈ যাব, ডিজিটেলভাৱেই তেখেতৰ বেংকলৈ পইচা ট্ৰান্সফাৰ কৰিব লাগিব। আপুনি ক'ৰবাত চব্জি দোকান এখনত বস্তু কিনিবলৈ যাব, সেই চব্জি দোকানীকো আপুনি ডিজিটেলভাৱেই পইচা দিব লাগিব। মুঠতে আমাৰ পকেটত পইচা আমি ৰাখিব আৰু নোৱাৰিম, মানে আমাৰ পইচা নাথাকিবই পকেটত, কাৰণ চব ডিজিটেল হ'ব। সেই পইচাটো আপোনালোকে বেংকৰ পৰা উলিয়াব নোৱাৰিব, কিন্তু সেই পইচাটো আপোনালোকে চব কামতে ইউজ কৰিব পাৰিব। ঠিক তেনেকৈ বৰ্তমান সময়তো হৈ আছে, গুগল পে', ফোনপে', পে'টিএম যেনেকৈ নেকি বৰ্তমান সময়ত আমি ক'ৰবাত গ'লোঁ, কিউ আৰ ক'ড দি স্কেন কৰিলোঁ, পইচা দি দিলোঁ, আমি হাতেৰে পইচাটো লাৰিবও নালাগিলে, এটিএমৰ পৰা উলিয়াবও নালাগিলে, ঠিক তেনেকুৱাই হ'ব এক প্ৰকাৰৰ ডিজিটেল কাৰেন্সি। আৰু লগতে আমাৰ ভাৰতৰ বিটকইনো আনিব বুলি কৈছে, সেইটোৰ বিষয়ে বাৰু মই আপোনালোকক বেলেগ এদিন বুজাম ভাৰতীয় বিটকইননো কি বস্তু, কিন্তু ডিজিটেল কাৰেন্সিটোতো ঠিক তেনেকুৱা ধৰণৰ এটাৰেই ছিষ্টেম হ'ব। ইয়াৰ ফলত চৰকাৰৰ কি লাভ হ'ব বা আমাৰ কি লাভ হ'ব? আমাৰ লাভ হ'ব যে পইচা হেৰুৱাৰ কোনো ধৰণৰ ভয় নাথাকিব, পইচা বেংকত জমা কৰিব লাগিব যে সেইটোৰ কোনো ধৰণৰ টেনচন নাথাকিব, পইচা একাউণ্টত থাকিব, খৰচা কম হ'ব। আৰু তাৰ লগে লগে চৰকাৰৰ কি লাভ হ'ব? চৰকাৰৰ লাভ হ'ব পইচা মেনুফেকচাৰ কৰিব নালাগিব, কাৰণ পইচা মেনুফেকচাৰ কৰোঁতে বহুতো টকাৰ খৰচা হয়। এটা 500 টকীয়া খৰচা বনাবৰ কাৰণে হয়তো 10 টকা 15 টকা খৰচা হৈ যায়,
কারণ সেই কাগজটো আনিব লাগে, প্রিন্টিং করিব লাগে। তো সেই সিস্টেমবিলাক নাথাকিব, সেই জামালাবিলাক নাথাকিব। তো তার ফলত সরকারেরও লাভ হব আর লগতে আমারও লাভ হব, আমি সবেই ডিজিটালাইজড হম, আমি পয়সা পাতিবিলাক হাতত না রাখিম, চুর ডকাইত নহব। আগতে মানুষে পয়সা মাটির পুতি রাখিছিলে, তারপর লাহে লাহে কি হল ব্যাংকত থবলৈ ললে। তো এতিয়া মানে কি হব, ডাইরেক্ট আর একাউন্টে একাউন্টে থাকিব, আর কোনো হাতত পয়সার লৈ ফুরার প্রয়োজন নাই। ঠিক তেনেকে বাহিরত কি হয়, কিছুমান জায়গা এনেকুৱা আছে, আপনাদের ট্রেনত যাবর কারণে বা বাসত যাবর কারণে আপনাদের পয়সা লগত লৈ ফুরিব নালাগে, টিকট আছে, সেই টিকট মতে আপনাদের তাতে সোয়াইপ করলে অটোমেটিকলি আপনাদের গুছি গেল, যিমানটো যাব সিমানটোর পয়সা আপনার কাটি দিব। তো বন্ধু বান্ধবী সকল, সেই একই সিস্টেম করব বিচাৰিছে আমার ভারতত, আর সেই কারণে কৈছে যে লাহে লাহে এই যি নেকি পেপারর বা কয়েন্সর যাক নেকি পয়সা আছে সেইবিলাক লাহে লাহে ভারতত প্রচলনটো কমাই দিব, মানে একেবারে যে নাইকিয়া হয়ে যাব সেইটো কথা নহয়, প্রচলনটো লাহে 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 কমাই ডিজিটালাইজ করব বলে জানাইছে। সম্পূর্ণরূপেতো নহয়, থাকিবই অলপ চলপ আর নহয় জানো। তো বস বন্ধু বান্ধবী সকল, বর্তমানের ভিডিওত জানাবলগীয়া ইনফরমেশন ইমানে আসলে, কেনেকুৱা লাগিলে আজির এই ইনফরমেশনটো জানি কমেন্ট এটা করে জানাব, যদি ভাল লাগিলে লাইক এটা করবলে নাপাহরিব, চ্যানেলটো যদি সাবস্ক্রাইব করা নাই সাবস্ক্রাইবটো করে লব, পুনৰ এটা ভিডিও লগ পৰে, খাৰাই দিলো, বিদায় মাগিছো, ধন্যবাদ, জয় অসম।